বহুত মানুহে কয় যে তেওঁলোকৰ ঘৰত সকলোবোৰ উল্টা পুল্টা হ'বলৈ ধৰিছে, সকলোবোৰ কামতে বাধা আহি যায়, একো কামেই ইচ্ছানুসৰি কৰিব নোৱাৰে। ঘৰৰ পৰিৱেশটোত ইমানেই নিগেটিভিটি হৈছে যে বাহিৰৰ পৰা আহি ঘৰৰ ভিতৰত সোমালে সকলোবোৰ খেলিমেলি হৈ যায়, মন অশান্ত হৈ যায়, সকলোফালে অশান্তি আহি যায়, আৰু আপুনি এইবোৰৰ পৰা মুক্তি পাব বিচাৰে। আপোনাৰ একো কামতেই মন নবহে, মনলৈ বেয়া বেয়া চিন্তা আহে, গোটেই দিনটো টেনচন হৈ থাকে। সেইটো টকা পইচাক লৈয়ে হওক নাইবা পৰিয়ালৰ সদস্যসকলক লৈয়ে হওক, এতিয়া আপোনাক কেৱল প্ৰয়োজন ৰাতিপুৱা বিচনাৰ পৰা উঠি এইটো শব্দ কোৱাৰ, আপোনাৰ সকলোবোৰ সমস্যা সমাপ্ত হৈ যাব। নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনাক আপোনাৰ আপোন চেনেল আছামিজ এষ্ট্ৰলজিলৈ। ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিব আৰু কমেণ্ট বক্সত লিখিব হৰ হৰ মহাদেৱ। আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। ভগৱান শিৱ পূজা পাঠ তথা সঁচা ইদেৱৰে জল অৰ্পণ কৰিলেই সন্তুষ্ট হয় আৰু ভক্তসকলক নিজৰ চমৎকাৰ দেখুৱাই দিয়ে। কিন্তু আজি আমি আপোনালোকক ক'ম ৰাতিপুৱা বিচনাৰ পৰা কি শব্দ উঠি কি শব্দ ক'ব লাগে আৰু সেই শব্দ কোৱাৰ পিছত আপোনাৰ মনোকামনাবোৰ পূৰ্ণ হ'ব। ভগৱান শিৱে আপোনাৰ মনোকামনা নিশ্চয় পূৰণ কৰিব, তাৰ বাবে কেৱল এইটো শব্দ ক'ব লাগে। পূজা পাঠ অবিহনে আপুনি সকলোবোৰ ফল প্ৰাপ্তি কৰিব পাৰিব যিবোৰ আপুনি কল্পনাই কৰিব নোৱাৰে। মহাদেৱ গৌৰীয়ে প্ৰত্যেক ভক্তকে কৃপা কৰে, ৰাতিপুৱা উঠি এই উপায়টো সকলোৱে কৰিব পাৰিব। যদি আপুনি বিদ্যাৰ্থী হয় আপুনিও এইটো উপায় কৰিব পাৰিব, কাৰণ এই উপায়টো কৰাৰ পিছত আপোনাৰ মানসিক বিকাশ বৃদ্ধি হ'ব আৰু সকলোবোৰ পৰীক্ষাতে ভাল ফল দেখুৱাব পাৰিব। আৰু এইটো উপায় কৰাৰ বাবে স্নান কৰাৰ প্ৰয়োজন নাই। সাধাৰণতে যিকোনো উপায় কৰাৰ আগতে স্নান কৰি লৈ ভাল কাপোৰ পৰিধান কৰি উপায়বোৰ কৰিব লাগে, কিন্তু আজি যিটো উপায় ক'ব বিচাৰিছোঁ এইটো উপায় ৰাতিপুৱা উঠিয়ে কৰিব পাৰিব। নৱবিবাহিতা স্ত্ৰীসকলে এইটো উপায় কৰিলে আপোনাৰ উত্তম সন্তান প্ৰাপ্তি হ'ব, আপোনাৰ ঘৰৰ বাবে বহুত ভাগ্যশালী সিদ্ধি হ'ব, আপোনাৰ বৈবাহিক জীৱন সুখৰ হ'ব, ইমানেই শুভফল প্ৰাপ্তি কৰিব পাৰিব যিবোৰ আপুনি কল্পনাই কৰিব নোৱাৰিব। ঠিক সেইদৰে ঘৰৰ বয়সস্থসকলে দীৰ্ঘায়ু হোৱাৰ বাবে এইটো উপায় কৰিব পাৰে আৰু ব্যৱসায়ীসকলে নিজৰ ব্যৱসায় বৃদ্ধিৰ বাবে এইটো উপায় কৰিব পাৰে। আৰু যদি কোনোবাই যিকোনো ইচ্ছাপূৰ্তি কৰিব বিচাৰে তেনেহ'লে এই ইচ্ছাপূৰ্তি শব্দটো ৰাতিপুৱা জপ কৰিব পাৰিব। আপুনি ভোলানাথৰ কৃপা প্ৰাপ্তি কৰিব পাৰিব আৰু জীৱনৰ সকলোবোৰ কামতে সফলতা প্ৰাপ্তি কৰিব পাৰিব। আপুনি ৰাতিপুৱা উঠি এই মন্ত্ৰটো জপ কৰিব লাগিব, ওম জুম স। এইটো মন্ত্ৰ জপ কৰিলে আপোনাৰ কুণ্ডলীত থকা গ্ৰহৰ দোষবোৰো নিৰাময় হ'ব। এই মন্ত্ৰটো 11 বাৰ জপ কৰিব। ইয়াৰ লগতে আৰু এটা মন্ত্ৰ জপ কৰিব পাৰে, কৰাগ্ৰে বচতে লক্ষ্মী, কৰমধ্যে সৰস্বতী, কৰমূলেতু গোবিন্দ প্ৰভাতে কৰ দৰ্শনম। আপুনি এই দুয়োটা উপায়ৰ ভিতৰত যিকোনো এটা কৰিব পাৰে, নাইবা বেষ্ট ৰিজাল্টৰ বাবে দুয়োটাই কৰিব পাৰিব। এই শব্দ দুটাৰ পৰাই আমাৰ ৰাতিপুৱাৰ আৰম্ভণি কৰিব লাগে। আজিৰ বাবে এইখিনিয়ে আছিল, আমি আহিম আকৌ এটা নতুন ভিডিঅ'ত, তেতিয়ালৈ নমস্কাৰ।